যি একদম ভিতৰুৱা অঞ্চল দক্ষিণাঞ্চলী আমাৰ এজন তিনি দুখীয়া দুটামানৰ দৰিদ্ৰ পৰিয়াল, যিমানখিনি খৰচ কৰিব লাগিছিলে সিমানখিনি খৰচ কৰি ট্ৰিটমেণ্ট কৰিলে আৰু মানে আৰ্থিকভাৱে বহুত দুৰ্বল হৈ পৰিছে পৰিয়ালটো। কি ৰোগত আক্ৰান্ত হৈছে আজিলৈকে যোৰহাট, ডিব্ৰুগড়, তেজপুৰ সকলোকে নিলে, কিন্তু কোনো ভাল হোৱা নাই এতিয়ালৈকে। একদম পৰিয়ালটো দুখীয়া। আমি মাননীয় বিধায়ক, অসম চৰকাৰ, স্বাস্থ্যমন্ত্ৰী সকলোকে আহ্বান জনাইছোঁ যাতে এই দুখীয়া পৰিয়ালটোক আৰ্থিকভাৱে অলপ সকাহ দি মানে দৰিয়ালৈ ৰোগটো ভাল কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এটা কথা, আমাৰ বিহালী সমষ্টিৰ বিধায়ক মাননীয় শ্ৰীযুত ৰঞ্জিত দত্ত ডাঙৰীয়াকো আমি আহ্বান জনাইছোঁ যাতে ইয়ালৈ আহি এই দুখীয়া পৰিয়ালটোক যি জটিল অচিন ৰোগত আক্ৰান্ত হৈ আছে খবৰ লওক যাতে আৰু আৰ্থিকভাৱে কিছু সকাহ দি পৰিয়ালটোক ঠিক কৰিব লাগে। এই ক্ষেত্ৰত মোৰ ভৰি এখন বিষ, খোজকাঢ়িব নোৱাৰোঁ প্ৰায় আজি 4 মাহ হ'ল। সি লাঠিলে মোক খোজকাঢ়িব লাগে। ঘৰৰ পৰা সব চিকিৎসা কৰিছে কিন্তু এতিয়া ভাল হোৱা নাই। চিকিৎসা ক'ত ক'ত কৰাইছে? চিকিৎসা যে চাৰিআলি জে কেত কৰা হৈছে, তেজপুৰ থুমুকীত কৰা হৈছে, কেৰেলাতো কৰা হৈছে, যোৰহাটতো কৰা হৈছে, চবতে কৰা হৈছে, এতিয়ালৈকে মোক ভাল হোৱা নাই।